শুনা দরকার, কিন্তু একাংশ বাতৰি কাকত প্রকাশ পাইছে যে বিরোধীয় হেও মানিলে। প্রকৃততে গণতন্ত্র রক্ষা করবলে হলে যি ধরনের নীতি নিয়ম আছে নীতি নিয়মের মাজেৰে যাব লাগে। মই আমি কাৰবাক মানে বাতৰি দিবলৈ যিখন আইন আছে আমাৰ যিখিনি নিয়ম নিয়মখিনি ভঙ্গ করা উচিত নহয়। আমি চেষ্টা করিম যিমান দূর পৰা যায় যি আমাৰ নিয়ম আছে বিধি অনুসৰি চলাবলৈ, কাৰণ যদি আমিয়ে বিধি নামানো তেতিয়াহ'লে আমাৰ গণতন্ত্ৰৰ প্ৰতি ভাবুকি আহিব। সেই গতিকে কাৰো কথামতে যে বিৰোধীয়ে হেও মানি দিলে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ কাৰণে এনেকুৱা কথাবিলাক মন্তব্য প্ৰকাশ পাইছে এইবিলাক উচিত নহয়। যিমান পৰা যায় আলোচনা হ'ব লাগে, গণতন্ত্ৰ শক্তিশালী হ'ব আলোচনাৰ মাধ্যমেৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।